which does not allow you to sleep. গতিকে সপোন দেখিবা সপোন দেখি শুই নাথাকিবা সপোন দেখি জাগি উঠি কষ্ট কৰি আগবাঢ়িবা যিটো ভাবিছা কনফিডেন্স মেইন মানুহৰ জীৱনত হিমা দাসৰ দৰে এগৰাকী খুব দুখীয়া ঘৰৰ ছোৱালী ফটা হাফ পেণ্ট এটা পিন্ধি থাকি গাঁৱত গাড়ী এখন আহিলে গাড়ী পিছে পিছে দৌৰি যদি অলিম্পিকত গৈ ভাৰতৰ বিজয় ধ্বজা ওলাব পাৰে তোমালোকে কিয় নক নোৱাৰিবা নিজকে প্ৰশ্ন কৰা সেই প্ৰশ্নটো অসম্ভৱ বুলিবলৈ একো নাই গতিকে পাঁচটা কথা মই তোমালোকক কম এতিয়া এই পাঁচটা কথাটো দীঘলীয়া নকৰোঁ এই পাঁচটা কথাটো মোৰ ভাষণ শেষ কৰি প্ৰথম খুব গুৰুত্বপূৰ্ণ কথা প্ৰথমটো পজিটিভ হ'ব লাগে মানুহবোৰ সদায় ইতিবাচক চিন্তা হ'ব লাগে মই ইয়াত বহুতক দেখিছোঁ নমস্কাৰ দিছে শাৰী ভাগিছে ভাল কথা কিন্তু নমস্কাৰ কৰিছে নিৰাশাবাদী এটা মন মই দিছো প্ৰতি নমস্কাৰ নমস্কাৰ ভালে আছা দিছো নাই তোমালোকৰতো নেতিবাচক তোমাক এনেকৈ এনেকুৱা লাগিছে যে তোমাক পিটি পিটি কৈছে নমস্কাৰ কেন প্ৰায় আমি সুধো মই সুধো বিশেষকে ডেকা ল'ৰা ছোৱালীখিনি খবৰ কেনে আছো কেনে আছা চলি আছে মানুহৰ জীৱন সদায় তেনেকুৱা হৈ থাকে আছো আৰু চলি আছো কোনোবাই আজিৰ পৰা প্ৰতিজ্ঞা লওক পজিটিভিটি গৌতম বুদ্ধই কি কৈছিল ভগৱান বুদ্ধই কি কৈছিল What you think you become? তুমি যিদৰে ভাবা এইটো যিটো কেনেকুৱা হৈ যোৱা এইটো নিভিডিঅ কোনোবাই যদি সোধে কেনে আছা মোক যদি সোধে বেমাৰ আছে বেলেগ কথা কিন্তু কোনোবাই যদি কেনে আছা মোক বঢ়িয়া আৰু তুমিও বঢ়িয়া আছা খবৰ ভালনে একদম মজা শিৱৰ খবৰ মজা এটা পজিটিভিটি আহে নাহে মোক কৈ ভাল লাগে এতিয়া তুমি ভাবিব পাৰা যে আপোনাৰ জীৱনত কোনো টেনশ্যনেই নাই সিদিনাখন কোনোবাই তোমাক সুধিব যে কেনে আছা সিদিনাখন তুমি ক'ব একদম মজা সেই দিনটো কেতিয়াও নাহে ধনী হবা মনে বিচৰাখিনিও পাবা কিন্তু জীৱন এক যিহেতু উখুৰা মুখুৰা বাট ক'ৰবাত কোনো ক'ৰবাত সমস্যা থাকিবই আৰু পজিটিভ বা ইতিবাচক কথাটো হ'ল কি কোনোবাই খবৰ সুধিলে সেইকাৰণে আজিৰ পৰা যাতে দিখৌমুখ কলেজত কেৱল হাঁহি দেখা পাওঁ আৰু এইটো বয়সতো আৰু হাঁহি থাকিব লাগে গতিকে আজিৰ পৰা অন্তত কলেজত কোনোবাই খবৰ সুধিলে ক'বা মজা ভালে আছো তুমিও হয়তো ভালে আছা বা তুমিও ভালে থাকা কথাটো বুজি পাইছা নাই দুটা অভ্যাস এইটো প্ৰথম অভ্যাস দ্বিতীয় অভ্যাস কৃতজ্ঞতা প্ৰকাশ ইতিবাচক চাহ খাবলৈ যাওঁ আমি হোটেলত যাওঁ নে নাযাওঁ ছোৱালীজনীয়ে চাহ নাখায় স্কিন বেয়া হৈ যায় চাউমিন খোৱা চিঙৰা খোৱা আচ্ছা যিয়ে নহওক যি খোৱা ক'ৰবাত তোমালোকে চাহ খাবলৈ গৈছা চাহ খাই ভাল লাগিছে সৰু দোকানীয়ে হওক কৃতজ্ঞতা প্ৰকাশ কৰিবা দাদা থেংক ইউ ধন্যবাদ খুব ভাল লাগিল চাহ খাব তুমি এটা সৰু কথা ক'লা কিন্তু সেই চাহ বনোৱা মানুহজনৰ গোটেই দিনটো ভালে যাব অন্তত এমাহ হ'লে তেওঁৰ এটা পজিটিভিটি আহিব চাউমিন ভাত বনাইছে আমি খাই পইচাটো দি একদম খঙত দিওঁ একদম পইচাখিনি লুটি লৈ গ'ল মোৰ পৰা 20 টকা শুন তেনেধৰণৰ আমাৰ এটা এটিটিউড আছে বা আহে তেনেকুৱা নকৰিবা পইচাটো দিলা কোৱা ভাত দাদা ভাল বনাইছে চাউমিনখিনি বহুত টেষ্ট হৈছে ভাল লাগিছে খাই যদি পজিটিভিটি তেওঁ আৰু ভালকৈ কাম কৰিবলৈ কি পাব উৎসাহ পাব সেইকাৰণে দুটা অভ্যাস এটা খবৰ সুধিলে আমি ইতিবাচক ভাৱে কৰোঁ আৰু এটা আমি কি কৰিম পজিটিভ ভাইবছ য'তে আমি যাওঁ ৰিক্সা চালক এগৰাকী ৰিক্সাৰ পৰা নামি মোৰ এই অভ্যাসটো যিটো আছে তোমালোকে কৰিবা কিমান হ'ল দাদা বুলি সুধি আমি সাধাৰণতে পইচাটো দি দিওঁ
কিন্তু রিক্সা আপনার আমি ধন্যবাদ দাদা এই বক্তব্যটা আপনি লোক সেইটো যদি কই দিয়া রিক্সা আল্লাহ জনে এটা ইতিবাচক ভাইব পাবো তত উঠিলে তত সালা জনে রাখাই দিও আধার না মেনে কও কমে রক নামি আমি কও মই ভাবতে নাকি আর মই কও তত আপনার নামি কেন কোয়া দরকার নাই পাইলে দিলে এইও পজিটিভ থাকে গতিকে সেই তত সালা জনে যদি আমি কও যে দাদা ধন্যবাদ ইবুলি যদি আমি পয়সা দিও তেওঁৰ প্ৰতি আমি সন্মান এটা কৃতজ্ঞতা আছে গতিকে এই দুটা কথা মনত ৰাখিবা আৰু সেই দিনটোলৈ অপেক্ষা নকৰিব মই সিদিনাই পজিটিভ হ'ম যিদিনাই মই ঈশ্বৰক সকলো পাম এটা মই ইণ্টাৰভিউ চাইছিলোঁ মই আচৰিত হৈছিলোঁ সেই ইণ্টাৰভিউটো চাই ইণ্টাৰভিউটো দিছিল কোকিল কণ্ঠী গায়িকা কোন লতা মংগেশকাৰজীয়ে লতা মংগেশকাৰজী সোধা হৈছিল যে আপুনি জীৱনটোক লৈ কিমান পৰজন আপুনি যদি আকৌ জন্ম পায় তেনেহলে আপুনি লতা মংগেশকাৰ হৈ জন্ম লাভ কৰিব বিচাৰিবনে উত্তৰটো কি হ'ব লাগে সাধাৰণতে হয় নে নহয় হয় লতা মংগেশকাৰ প্ৰত্যেকগৰাকী গায়িকাৰ সপোন গায়কৰ সপোন যে লতা মংগেশকাৰৰ নিচিনা অকণমান হ'ব পাৰিলেও ইমান নাম ইমান গতিকে সাংবাদিকগৰাকী সেই প্ৰশ্ন লতা মংগেশকাৰ যিয়ে যিটো উত্তৰ দিছিল মই সিদিনাখন শ্বক হৈ গৈছিলোঁ আৰু মই ভাবিছিলোঁ যে তাৰ তুলনাত আমাৰ সমস্যাবোৰ অতি নহয় লতা মংগেশকাৰ যিয়ে উত্তৰ দিছিল ইণ্টাৰভিউটোত যে মই পৰজন্ম যদি আৰু জন্ম লাভ কৰোঁ মই ভগৱানক এটাই প্ৰাৰ্থনা কৰিম মই ভগৱানক এটাই কথা কওঁ মোক যাতে লতা মংগেশকাৰ হিচাপে জন্ম নিদিয়ে সাংবাদিকজন আচৰিত হ'ল ইমান নাম ইমান যশ সমগ্ৰ বিশ্বব্যাপী আছে যশ কিয় সুধিলে কিয় তেতিয়া লতা মংগেশকাৰ যিয়ে ক'লে কি ক'লে জানানে কৈছে লতা মংগেশকাৰ হ'বলৈ কিমান সংগ্ৰাম কিমান কষ্টৰ প্ৰয়োজন সেইটো লতা মংগেশকাৰৰ হৃদয়ে জানে বাহিৰৰ মানুহে বুজি নাপাব বুজি পাইছা কথাটো তাৰ লতা মংগেশকাৰ যি জীৱনতে যদি ইমান সমস্যা আছে আমিও জীৱনত কিমান সাধনা জীৱনত টেনচন বা বিভিন্ন ধৰণৰ অসুবিধা থাকিবই এইবোৰৰ মাজতো আমি কি হ'ম পজিটিভ